প্রিয় দর্শক, গ্রন্থ উন্মোচনের আগ মুহূর্তত উন্মোচকে কি ধরনের ভাষণ দিছিল অকনমান মই আপোনালোকলৈ লৈ আনিছো। আপোনালোকে ভিডিওটো সম্পূর্ণরূপে চাব আর শুনিব বলে আশা করিলো। সদিয়ার 14 নম্বর শান্তিপুর গাঁৱৰ বা অঞ্চলৰ অতি মৰমৰ ৰাইজ, আজি মিচিং ইউটিউবাৰ্ছ এছ'চিয়েশ্যনৰ যি ইয়াত তৃতীয়খন মিট আপ হৈছে, মিটিং হৈছে এই জিয়া নদীৰ পাৰত, অতি সুন্দৰ জিয়া নদীৰ পাৰত এই সুন্দৰ পৰিৱেশত আপোনালোকে আজি এই সুন্দৰ অনুষ্ঠানটি আৰম্ভ কৰিছে। আৰু এই অনুষ্ঠানটিলৈ মোক আমন্ত্ৰণ জনোৱাৰ কাৰণে মিচিং ইউটিউবাৰ্ছ এছ'চিয়েশ্যন আৰু বিশেষকৈ মোৰ বাইদেউ ডক্টৰ ৰূপাঞ্জলি মৰাং বাইদেউলৈকো মই ধন্যবাদ জনাইছোঁ। আৰু আপোনালোকৰ মাজত আপোনাক মই নিজকে বিচাৰি পাই বৰ আনন্দ পাইছোঁ। মোৰ এটাই প্ৰথম কথা দুখ লাগিছে, এইটোৱে যে মই আজিলৈকে মিচিং ভাষাটো সম্পূৰ্ণ ভালকৈ বুজি পাব পৰা নাই, বুজিব নোৱাৰিছোঁ বা ক'বও নোৱাৰোঁ। যদিও মই সৰুৰ পৰাই মিচিং ৰাইজৰ ওচৰতে থাকি জন্মগ্ৰহণ কৰি তাতে থাকিও, কিন্তু ভাষাটো আজিলৈকে মই আয়ত্ত কৰিব পৰা নাই। অৱশ্যে এই ভাষাটো ক'ব নোৱাৰাৰ কাৰণে মই যে মিচিং জনগোষ্ঠীৰ পৰা আঁতৰত সেইবুলি ভাবিলে নহ'ব। মই সদায় মিচিং জনগোষ্ঠীৰ মোৰ অসংখ্য বন্ধু বান্ধৱী আছে, কাৰণ মোৰ গাঁৱৰ কাষে পাশে গোটেইখিনি মিচিং গাঁও আছে। আৰু বিশেষকৈ আজি এই অনুষ্ঠানটোত মিচিং জনগোষ্ঠীৰ এগৰাকী ইতিহাসবিদ, অধ্যাপিকা ডক্টৰ ৰূপাঞ্জলি মৰাঙৰ নতুন ধৰণৰ লিখনি, আধুনিক যুগৰ লিখনি, তাৰ এটা প্ৰিণ্টেড ৰূপ, ছপাৰ ৰূপ কিতাপ এখন আজি উন্মোচন কৰিবৰ বাবে মোক অনুৰোধ জনাইছিল। মই নাভাবোঁ মই প্ৰকৃততে বাইদেউৰ এই কিতাপখন উন্মোচন কৰাৰ দৰে মহৎ কাৰ্যটি কৰিবৰ কাৰণে মোৰ যোগ্যতা আছে, কিন্তু মই এইটোৰ আনন্দও পাইছোঁ। জন্মগতভাৱে মোৰ বাইদেউ নহয়, কিন্তু যোৱা 24 বছৰ ধৰি মই বাইদেউক সম্পূৰ্ণ ওচৰৰ পৰা বাইদেউ হিচাপে গ্ৰহণ কৰি আহিছোঁ। আৰু মোৰ লখিমপুৰৰ কৰ্মস্থলীত, লখিমপুৰত মোৰ 24 বছৰ হৈছে। এই 24 বছৰত মই নিজৰ পৰিয়ালৰ বাইদেউৰ দৰে বাইদেউক পাই আহিছোঁ, সুখে দুখে তেখেতক পাই আহিছোঁ। তেখেতে কেনেকৈ নিজৰ অভিজ্ঞতা, অনুভূতিবিলাক প্ৰকাশ কৰিবৰ কাৰণে বিভিন্ন মাধ্যম তেওঁলোকে গ্ৰহণ কৰি আহিছে। তেওঁৰ মাজতে যেতিয়া ইউটিউবৰ কথা নাছিল, মোবাইল ফোনৰ যিটো স্মাৰ্টফোন এইবিলাকৰ কথা নাছিল, তেতিয়াও ৰূপাঞ্জলি বাইদেৱে কেমেৰা লৈ ভিডিঅ' বনাবৰ কাৰণে, চিনেমা বনাবৰ কাৰণে চেষ্টা কৰিছিল। তেখেতে যে এটা ক্ৰিয়েটিভিটি আছে তাক প্ৰকাশ কৰিবৰ কাৰণে চেষ্টা কৰি আহিছে, প্ৰকাশ কৰি আহিছে চিনেমাৰ জৰিয়তে, বাতৰি কাগজত লিখনিৰ জৰিয়তে। আমাৰ কাৰণে ভাল কথা হ'ল যে আমাৰ স্মাৰ্টফোনৰ যুগত তেখেতে ইউটিউব আৰু ফেচবুকৰ জৰিয়তে নিজৰ সেই প্ৰতিভা প্ৰকাশ কৰিবৰ কাৰণে সম্পূৰ্ণ সুবিধা পালে। আৰু তেখেতৰ হাজাৰ হাজাৰ অনুৰাগী আজি ফেচবুক আৰু ইউটিউবৰ হাজাৰ হাজাৰ অনুৰাগী আছে। মই তেখেতক তাৰ কাৰণে অভিনন্দন জনাইছোঁ। আৰু লগতে এইটো জানি আৰু ভাল লাগিছে যে মই কিছুদিন আগতে গম পাইছোঁ যে মিচিং ইউটিউবাৰ্ছ এছ'চিয়েশ্যন নামৰ এটা এছ'চিয়েশ্যন হৈছে। মিচিং জনগোষ্ঠীৰ যুৱক যুৱতীসকলে ইউটিউবৰ জৰিয়তে নিজকে প্ৰকাশ কৰিছে, অত্যন্ত গৌৰৱ কৰিবলগীয়া কথা। মই অত্যন্ত আনন্দিত, মই সকলোকে অভিনন্দন জনাইছোঁ মিচিং ইউটিউবাৰ্ছ এছ'চিয়েশ্যনৰ প্ৰত্যেকজন সদস্যকে। এতিয়া মই মূলতঃ বাইদেউৰ কিতাপখনৰ কথালৈ আহোঁ। বাইদেউৰ কিতাপখন ইতিমধ্যে বাইদেউ তাৰ ইন্ট্ৰডাকশ্যনটো দিছেই যে 257টা অনুভূতি খণ্ড, খণ্ড খণ্ডকৈ ফেচবুকত লিখা তেখেতৰ ব্যক্তিগত চিন্তা, ব্যক্তিগত অনুভূতি, ব্যক্তিগত অভিজ্ঞতাৰ কথা। তেখেতে সমাজত, জনসমাজত, সমাজখনত বিভিন্ন ধৰণৰ, যিধৰণেকে তেওঁ সাধাৰণ মানুহৰ দৰে জীৱন যাপন কৰোঁতে কি ধৰণৰ অভিজ্ঞতা হয়, গোটেই কথাখিনি সুন্দৰকৈ প্ৰকাশ কৰিছে। মই ইতিমধ্যে তাৰে কেইবাটাও পঢ়িছোঁ, তেখেতক প্ৰায় মই ফেচবুকতে ফ'ল' কৰোঁ। এই কিতাপৰ ৰূপত প্ৰকাশ পোৱা অনুভূতি, এই কিতাপখন আপোনালোকে আদৰি ল'ব, আপোনালোকৰ এইখন এখন সুখপাঠ্য হ'ব, সকলোৱে ভাল পাব। আৰু আজি উন্মোচন কৰাৰ পিছত কিতাপখন সমগ্ৰ অসমতেই, অসমীয়া ভাষাত লিখা কিতাপ হিচাপে সমগ্ৰ অসমতে এইখন কিতাপৰ আদৰ বাঢ়িব। আৰু মই আশা কৰিম ৰূপাঞ্জলি মৰাং বাইদেউ, আপোনালোকক মই এটা কথা বোধহয় আপোনালোকক কৈছেনে নাজানো, তেখেতৰ ফেচবুক পেজটোৰ নাম ৰূপাঞ্জলি ৰঙানৈ,
ইয়া জিয়া নৈ আছে লক্ষীমপুর এখন অতি সুন্দর নদী আছে রঙা নদী সেই নদীখনের পারতে তেখেতসকল ঘর প্রকৃত ঘর তেখেতের পিতৃ স্বর্গীয় জলেন্দ্রনাথ মৰাং তেখেতো বুরঞ্জীর প্রফেসর আছে লক্ষীমপুর নর্থ লক্ষীমপুর কলেজের এখন বুরঞ্জীর শিক্ষকের ঘর সেই নদী রঙা নদী পারর জিয়ার হিসাবে তেখেতে নিজকে চিনাকি দিয়ে আহিছে রূপাঞ্জলি রঙা নৈ রূপাঞ্জলি রঙা নৈ অনুভূতির কিতাবখন মই আজি আপোনালোকৰ সন্মুখত উন্মোচন কৰিবলৈ আগবাঢ়িছো আশা কৰো আপোনালোকে সকলোৱে পঢ়ি ভাল পাব কিছুমান কাম বিশেষকৈ মামৰ ঘৰৰ পৰাই বেছিকৈ হয় মামৰ বাৰীখনৰ পৰাই হয় মামক মই লগ ধৰিছিলোঁ মামই আহিলে এতিয়া যথেষ্ট বয়সো হৈছে তথাপিও মামো মোৰ লগত আহিলে আমাৰ পৰিয়ালৰ ডাঙৰ মাম মেঘৱতী মৰাং ওৰফে মেঘালী মৰাং প্ৰিয় দৰ্শক রূপাঞ্জলি রঙানৈ চ্যানেলটি আপুনি যদি প্রথমবার চাইছে এতিয়াও যদি সাবস্ক্রাইব করা নাই তেন্তে প্লিজ সাবস্ক্রাইব করক রূপাঞ্জলি রঙানৈ দুটি ফেসবুক পেজ রূপাঞ্জলি রঙানৈ ইনস্টাগ্রাম লাইক করক ফলো করক তেতিয়া আমার প্রত্যেকটি নতুন ভিডিওর নোটিফিকেশন পাই থাকিব ভিডিওটো যদি ভাল লাগিছে তেন্তে লাইক করক শেয়ার করক আর মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিওৰে আজিলৈ মই ৰূপাঞ্জলি বিদায় ললোঁ নমস্কাৰ।